এয়া দেখিছে বনাই থাকোতে এটা ধুনিয়া কালাৰ আহিছে আৰু এয়া কালাৰ অহাৰ পিছত মই যেতিয়া ঠাণ্ডা হৈছে তেতিয়া জাৰত থৈছো তেতিয়া আৰু খুব ধুনিয়া দেখা হৈছে আৰু গোটা এটা ৰেচিপি যেটো ৰেচিপি আমি চাটনি বুলি ক'ব পাৰো জেলি বুলি ক'ব পাৰো টেঙা মিঠা জ্বলা আচাৰ বুলি ক'ব পাৰো এয়া 1 কিলোতকৈ বেছি মই গছৰ পৰা আম লৈছো এয়া তাজা তাজা আম হয় তাৰ পিছত আমখিনি মই ভালদৰে ধুই লৈছো আৰু ধোৱাৰ পিছত মই এনেদৰে পাকলিখিনি গুচাই লম পাকলি গুচোৱাৰ পিছত আকৌ এবাৰ মই ধুই লম আৰু ধোৱাৰ কাৰণ হ'ল এইটোৱে যাতে আমি আমখিনি কটাৰ পিছত আৰু ধুব নালাগে পানী আৰু লগাব নালাগে কাৰণ আম আমি যেতিয়া বহাই দিম বা সিজিবলৈ দিম তেতিয়া কি হয় পানী অটোমেটিক ওলাই আহে আৰু সেই পানীখিনিতে যদি আমি আৰু বেছি পানী লগাও তেতিয়া আৰু পানী বেছি হৈ যাব আৰু এনেকৈ গ্ৰেডাৰেৰে মই গ্ৰেড কৰি লম এনেকৈ মিহি মিহিকৈ গ্ৰেড কৰিব লাগিব দেখিছে মই কেনেকৈ কৰি আছো ঠিক তেনেকৈ আপোনালোকে কৰি ল'ব যাতে আমখিনি সিজিবলৈ সহজ হয় আমি ডাঙৰ ডাঙৰকৈ দিব পাৰো কিন্তু বহু সময় লাগিব সেইভাবে এনেকৈ দিলে অতি সহজতে আমি কি কৰিব পাৰিম আমখিনি সিজাব পাৰিম এনেদৰে মই গোটেইখিনি আম কাটি লম বা গ্ৰেড কৰি লম দেখিছে এইখিনি মই ৰাখি দিছো কাৰণ ইয়াৰ ভিতৰত যেটা গুটি আছে গুটিখিনি নহলে আমাৰ বেছিকৈ কটা গলে গুটিখিনিও কটা যাব আৰু এই কেৰাহীটোত মই গুটিখিনি কাটি লৈ এয়া দি দিছো অকমান লৰাই দিম তলপৰ কৰি দিম আৰু মাজে মাজে লৰাব লাগিব এনেকৈ লৰাই অলপমান লৰোৱাৰ পিছতে পানী আহিবলৈ আৰম্ভ হৈছে আৰু দেখিছে ইয়া পানীৰে ভৰি হৈছে তাৰ পিছতে মই চেনি আধা বাটি মানে এক বাটিতকৈ অকমান কম দিছো কাৰণ ইয়াতে চেনি অকল নহয় মই গুড় দিম গটিকে বেছিকৈ দিলে আৰু বেছি মিঠা হৈ যাব সেইভাবে টেঙা মিঠা জ্বলা যেহেতুকে লাগিব গোটেই মিঠা হলেও ভাল নালাগিব এয়া মই গুড় দিলো চেনি দিলো আৰু এয়া মই লৰাই দিম ভালদৰে এয়া দেখিছে মই ভালদৰে লৰাইছো আৰু আপুনি বাৰে বাৰে লৰাব লাগিব কাৰণ ওপৰৰ ফালে পানীটো থকা যেন লাগিলেও তলৰ ফালে পৰা সোনকালে শুকাই যায় আৰু একেবাৰে কম জুইত ৰাখিব মিডিয়াম ফ্লেমত ৰাখিব কাৰণ বেছি জুই দিলে তৎক্ষণাত পানীটো শুহি যাব আমখিনি কি হয় জ্বলি যাব পাৰে বা পানীটো কি হ'ব পাৰে একেবাৰে শুকাই গলে আমখিনি তলত লাগি যাব আমখিনি নিখিজিব তাৰ পিছত এয়া মই নিমখ দিছো 1 চামুচ অকমান হালধি গুৰি জলকীয়া গুৰি 1 চামুচ এনেকৈ মই ভালদৰে লৰাই লম কালাৰৰ বাবে হালধিখিনি দিছো হালধিৰ কোনো ইয়াতে প্ৰয়োজন নাই অকমান কালাৰ আহিবলৈহে মই দিছো যাতে দেখিবলৈ ধুনিয়া হয় আৰু ইয়া পাঁচপুৰণ হয় পাঁচপুৰণ এনেও আমাৰ আচাৰত দিলে ধুনিয়া এটা গোন্ধও আহে খাই সোৱাদ লগা হয় এই পাঁচপুৰণখিনি মই অকমান গৰম কৰি লৈ গুৰি কৰি ললো তাৰ পিছত ইয়াতে দি দিছো ইলাচিৰ গুৰি অকমানো দি দিছো এয়া ভালদৰে লৰাই লম এয়া মোৰ আমৰ যেটো চাটনি বা জেলি মোৰ ৰেডি হৈছে আৰু অকনমান ৰাখি মই নমাই দিম কাৰণ ইয়াক আৰু শুকাই দিলে কি হয় যেতিয়া আমাৰ ঠাণ্ডা হৈ যিমানে আহিব সিমানে আৰু গুট লাগি যাব গতিকে আমি অকমান এনেকুৱাকৈ থাকাওতে ৰাখি দিলে পিছত ঠাণ্ডা হলে যেনেকুৱা বিচাৰিছো তেনেকুৱাই পাম নহলে একেবাৰে শুকাই গলে বেয়া লাগা হয় এয়া দেখিছে ঠাণ্ডা হোৱাৰ পিছত মই জাৰত ভৰাই আছো ধুনিয়া এটা কালাৰো আহিছে লগতে ইমানখিনিয়ে থাকিব লাগে একেবাৰে দাঁত হ'ব নালাগে আৰু যেনেকৈ বিচাৰিছিলো হেনেকুৱাই হৈছে গতিকে দেখিবলৈ কেনে পাইছে লগতে ভিডিওটো চাই কেনে পাইছে কমেন্টত জনাবলৈ নাপাহৰিব মোৰ ভিডিওটো লাইক শেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে বা মোৰ ভিডিওটো আজি নতুনকৈ চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব এয়া দেখিছে কি ধুনিয়া এটা ৰেচিপি হৈছে যেটো আমি কেঁচা আমেৰে বনাইছো আৰু এনেকৈ মই ভিডিও দি থাকিবলৈ চেষ্টা কৰিম আপোনালোকে মোক সাপোৰ্ট কৰি যাব আৰু আগলৈ আকৌ নতুন ভিডিও যাতে বনাব পাৰো তাৰ বাবে মোক সহায় কৰিব সহযোগ কৰিব আৰু মোৰ ভিডিও চাই থাকিব গতিকে আজিলৈ এৰিছো আগলৈ আকৌ নতুন ভিডিওত লগ পাম বাই বাই ফ্ৰেণ্ডছ